নমস্কার, মোৰ অংকিতাৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ। নিশ্চয় আপোনালোকৰ মন পচন্দৰ হ'ব বা ভাল লাগিব। যদি ভাল লাগে তেনেহ'লে অৰ্ডাৰো কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে। মই ভিডিঅ'টোৰ জৰিয়তে ভালদৰে মেখেলা চাদৰ কেইযোৰ দেখাম, সেয়েহে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ গোটেইখিনি চাব। ইয়াৰ আহল বহল ডাঙৰ দীঘলৰ লগতে মই গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। বগা, সেউজীয়া, গোলপীয়া এইকেইটা ৰঙেৰে খুব ধুনীয়াকৈ বুটাখিনি দিয়া হৈছে আৰু ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে। আহল বহল বা ডাঙৰ দীঘল আছে কাপোৰযোৰ। নিশ্চয় আপোনালোকৰ ভালে লাগিব, যদি ভাল লাগে ল'ব পাৰিব। বৰ্তমান আপোনালোকে কেছ অন ডেলিভাৰী ল'বলৈ গ'লে ডিব্ৰুগড়ৰ ডি চি অফিচৰ ওচৰে পাজৰে এইখিনিহে কেছ অন ডেলিভাৰী ল'ব পাৰিব। ইয়াতকৈ যদি দূৰ হয় তেনেহ'লে মই কুৰিয়াৰ ব্লু ডাৰ্টৰ জৰিয়তে কাপোৰবিলাক পঠাব পাৰিম। কুৰিয়াৰ চাৰ্জ 110 টকাটো এক্সট্ৰা হ'ব। আৰু মই যিযোৰ কাপোৰ দেখাই আছোঁ, ডিগাৰু বানে দুটা পদ্মিনী সূতা, বহুত বেছি ধুনীয়া হয় কাপোৰযোৰ আৰু খুব ধুনীয়াকৈ ডিজাইন কৰি বনাই দিয়া হৈছে। নিশ্চয় ভাল লাগিব, যদি ভাল লাগে তেনেহ'লে সোনকালে বুকিং কৰিব, যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়। এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লওঁ আপোনালোকৰ মাজলৈ। অফাৰ প্ৰাইজত পাবৰ বাবে চেনেলটো পলম নকৰি এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব। আচলটো দিয়া হৈছে কলা, বাকীখিনিবোৰ দিয়া হৈছে ৰঙা ৰংটো, মানে কফি কালাৰ আহিছে যিহেতু দিয়াৰ দিশটো হৈছে কলা। আৰু মোৰ অংকিতা ৰেখা চেনেলটোৰ জৰিয়তে কেৱল তাঁতশালত থলুৱা শিপিনীৰ দ্বাৰা হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। ইয়াত কোনো ধৰণৰ কিনা মেখেলা চাদৰ বা তেনেকুৱা মেচিনত ইউজ হোৱা বুটা তেনেকুৱা নাপাব, কেৱল হাতে বোৱা মেখেলা চাদৰবোৰহে চেনেলটোত পাব। নেক্সট মই আন এযোৰ চিম্পল পাহাৰ ডিজাইনৰ মেখেলা চাদৰ দেখাই আছোঁ। হালধীয়া আৰু ৰঙা ৰংটোৰে বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে, কাপোৰযোৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। যদি ভাল লাগে তেনেহ'লে বুকিং কৰি দিব। মই জনাওঁ যে আজিকালি বহুতে ফেচবুকত ফেক একাউণ্ট খুলি মানুহক ঠগাই আছে, তেনেকুৱা ঠগবাজিৰ প্ৰবঞ্চনাৰ বলি হ'ব লগা যাতে আপোনালোক নহয়, সেইটো চাই চিতি কাপোৰ এযোৰ ল'ব। কাৰণ বহুতে তেনেকুৱাকৈ মানে ঠগাই আছে। আপোনালোকে কাপোৰ এযোৰ লোৱাৰ আগত চাই চিতি ল'ব যাতে তেনেকুৱা প্ৰব্লেম হ'ব লগা নহয়। নেক্সট ইয়াৰ মেখেলাখন দেখাই আছোঁ, আহল বহল ডাঙৰ দীঘল আছে। কাপোৰবিলাক মই মোৰ নিজৰ গাত লৈ দেখাই দিওঁ। আৰু কাপোৰৰ অৰিজিনেল যিটো লুক সেইটো অহা নাই, মানে যিটো অৰিজিনেল কালাৰটো কিবা এটা ধোৱা ধোৱা কালাৰ আহিছে। ইয়াত বতৰটো বহুত বেয়া হয়, মানে বৰষুণ দি আছে। এয়া চাব, এইখন হৈছে ইয়াৰ চাদৰখন। নেক্সট মই যিযোৰ দেখাই আছোঁ, ইয়াৰ দিশটো হৈছে কলা, বানীৰটো বৈ দিয়া হৈছে আচলত কলা, বাকীখিনি বগা বৈ দিয়া হৈছে, ৰঙা আৰু হালধীয়া ৰঙটোৰে বুটাখিনি দিয়া হৈছে, ডাঙৰ ডাঙৰ বুটা ব্যৱহাৰ কৰা হৈছে। ছাইড প্ৰতি বা পাৰি কোনো প্ৰয়োজন নাই, কিয়নো ছাইডলৈকে বুটাখিনি দিয়া হৈছে। আৰু কাপোৰৰ কোৱালিটি বা ডিজাইন অনুযায়ী ইয়াৰ প্ৰাইচবিলাক হয়। এইখন হ'ব ইয়াৰ মেখেলাখন। মেখেলাখনো আহল বহল বা ডাঙৰ দীঘল আছে, খুব ধুনীয়া এটা ডিজাইন কৰি বনাই দিয়া হৈছে মেখেলাখনো। এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ। আৰু যেতিয়া মই অনলাইন যোগে কাপোৰযোৰ পঠাম তেতিয়া আপোনালোকে লগালগ ট্ৰেকিং আই ডি পাই যাব, তাত যিহেতু ট্ৰেকিং নাম্বাৰ দিয়া থাকিব, আপোনালোকে ইচ্ছা কৰিলে ট্ৰেক কৰি চাব পাৰিব। নেক্সট এযোৰ আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, বগা আৰু ৰঙা ৰঙটোৰে বুটাখিনি দিয়া হৈছে, বহুত বেছি ধুনীয়া হয়। কালাৰটো অৰিজিনেল যেনেকুৱা দেখা পাইছে চেম তেনেকুৱা হয়। ছাইড প্ৰতি বা পাৰি কোনো প্ৰয়োজন নাই, ছাইডলৈকে বুটাখিনি দিয়া হৈছে। এয়া চাদৰখন মই মোৰ নিজৰ গাত লৈ দেখাই আছোঁ। এইখন হ'ব ইয়াৰ চাদৰখন, খুব ধুনীয়া হয়। কেতিয়াবা কিছুমান প্ৰব্লেমৰ কাৰণে অলপ চুটি হয়, সেইটো মই ভিডিঅ'ৰ যোগেদি জনাই দিওঁ। এইখন মানে আজি মই যিকেইযোৰ কাপোৰ দেখাইছোঁ, আহল বহল বা ডাঙৰ দীঘল আছে। নেক্সট ইয়াৰ মেখেলাখন দেখাই আছোঁ, মেখেলাখনো আহল বহল বা ডাঙৰ দীঘল হয়, ডিজাইনটো এনেকুৱা ধৰণেকৈ দিয়া হৈছে। আজি মই এইকেইযোৰে মেখেলা চাদৰ লৈ আহিছিলোঁ, দেখালোঁ ভালদৰে। যদিহে মন পচন্দ হৈছে অৰ্ডাৰ কৰিব পাৰিব। আজিলৈ ইমানে, ধন্যবাদ।